উচ্চতৰ মাধ্যমিক প্ৰথমবাৰ্ষিকৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকৰ মাজত ইকনমিক্সৰ চিলেবাছ সম্পৰ্কে আলোচনা কৰিম ইকনমিক্সৰ পাৰ্ট এৰ পৰা পঞ্চাছ আৰু পাৰ্ট বি ৰ পৰা পঞ্চাছ মোট এশ নম্বৰৰ পৰীক্ষা অনুষ্ঠিত হ'ব পাৰ্ট এ ইউনিট ওৱান ইণ্ট্ৰডাকশ্যন ইণ্ট্ৰডাকশ্যনৰ পৰা নম্বৰ থাকিব চাৰি ইউনিট টু কনজুমাৰ ইকুলেভাম এণ্ড ডিমাণ্ড উপভোক্তাৰ আচৰণ আৰু চাহিদা এই ইউনিটৰ পৰা নম্বৰ থাকিব তেৰ ইউনিট থ্ৰী প্ৰডিউচাৰ বিহেভিয়াৰ এণ্ড ছাপ্লাই উৎপাদনকাৰীৰ আচৰণ আৰু যোগান নামৰ চেপ্তাৰটোৰ পৰা নম্বৰ থাকিব পোন্ধৰ নম্বৰ ইউনিট ফ'ৰ ফৰ্মছ অফ মাৰ্কেট এণ্ড প্ৰাইচ ডিটাৰ্মিনেশ্যন বজাৰৰ গঠন আৰু দাম নিৰ্ধাৰণ এই চেপ্তাৰটোৰ পৰা নম্বৰ থাকিব দহ নম্বৰ ইউনিট ফাইভ চিম্পুল এপ্লিকেশ্যনছ অৱ টুলছ অফ ডিমাণ্ড এণ্ড ছাপ্লাই এই চেপ্তাৰটোৰ পৰা নম্বৰ থাকিব আঠ নম্বৰ এনেদৰে পাৰ্ট এৰ পৰা নম্বৰ থাকিব পঞ্চাছ নম্বৰ এতিয়া আমি জানি লওঁ অহা পাৰ্ট বি ষ্টেটিক্স ফৰ ইকনমিক্স ইয়াৰ পৰা কোনটো ইউনিটত কিমান নম্বৰ থাকিব পাৰ্ট বি ৰ ষষ্ঠ অধ্যায়ত নম্বৰ থাকিব পাঁচ নম্বৰ সপ্তম অধ্যায় কালেকশ্যন অৰ্গেনাইজেশ্যন এণ্ড প্ৰেজেণ্টেশ্যন অৱ ডাটা অৰ্থাৎ তথ্যৰ সংগ্ৰহ তথ্যৰ শ্ৰেণীকৰণ আৰু উপস্থাপন এই চেপ্তাৰটোৰ পৰা নম্বৰ থাকিব পোন্ধৰ নম্বৰ আৰু অষ্টম অধ্যায় অৰ্থাৎ লাষ্ট অধ্যায় ষ্টেটিষ্টিকেল টুলছ এণ্ড ইণ্টাৰপ্ৰিটেশ্যন এই অধ্যায়টোৰ পৰা নম্বৰ থাকিব ত্ৰিছ নম্বৰ এনেদৰে পাৰ্ট বি ৰ পৰা নম্বৰ থাকিব পঞ্চাছ নম্বৰ অৰ্থাৎ পাৰ্ট এ পঞ্চাছ আৰু পাৰ্ট বি পঞ্চাছ মুঠ নম্বৰ হ'ল এশ ছাত্ৰ ছাত্ৰীসকল এতিয়া আমি জানি লওঁ অহা কোনটো ইউনিটত কি কি অধ্যয়ন কৰিব লাগিব কি কি পঢ়িব লাগিব ইউনিট ওৱান ইণ্ট্ৰডাকশ্যন ইয়াত আমি পঢ়িব লাগিব বেষ্টিবাদী অৰ্থ বিজ্ঞান মানে কি এখন অৰ্থনীতিৰ কেন্দ্ৰীয় সমস্যাসমূহ কি কি উৎপাদন সম্ভাৱনীয় সীমাৰেখা মানে কি সুযোগ ব্যয় বুলিলে কি বুজা আদিৰ লগত জড়িত আৰু বিভিন্ন বিষয়সমূহ আমি ইয়াত জানিব লাগিব ইউনিটটো কনজুমাৰ্চ ইকুলিবিৰিয়াম এণ্ড ডিমাণ্ড উপভোক্তাৰ আচৰণ আৰু চাহিদা ইয়াত আমি পৰিব লাগিব কনজুমাৰ্চ ইকুলিবেৰিয়াম মিনিং এণ্ড এটেইনমেণ্ট আৰু উপভোক্তাৰ ভাৰসাম্য মানে কি এটা সামগ্ৰী উপভোগৰ ক্ষেত্ৰত উপভোক্তাজনে কেনেদৰে ভাৰসাম্য লাভ কৰে দুটা সামগ্ৰী উপভোগৰ ক্ষেত্ৰত উপভোক্তাজন কেনেদৰে ভাৰসাম্য লাভ কৰে চাহিদা মানে কি চাহিদা কি কি কাৰকৰৰ ওপৰত নিৰ্ভৰ কৰে চাহিদা অনুসূচী বুলিলে কি বুজা চাহিদা ৰেখা বজাৰ চাহিদা মানে কি চাহিদা ৰেখাৰ গতিৰ পৰিৱৰ্তন চাহিদা ৰেখাৰ স্থানান্তৰ দৰ স্থিতিস্থৱতা মানে কি দৰ স্থিতিস্থগতা কি কি কাৰকৰৰ ওপৰত নিৰ্ভৰ কৰে স্থিতিস্থকতা আমি কিদৰে জুখিব পাৰোঁ ইয়াৰ পদ্ধতি প্ৰধানকৈ শতাংশ পদ্ধতি মুঠ ব্যয় পদ্ধতি আৰু জেমেটিক পদ্ধতি সম্পৰ্কে আমি ইয়াত বিস্তাৰিতভাৱে আলোচনা কৰিম আৰু এইখিনিৰ পৰা নম্বৰ থাকিব তেৰ নম্বৰ ইউনিট থ্ৰী প্ৰডিউচাৰ বিহেভিয়াৰ এণ্ড ছাপ্লাই এই ইউনিটৰ পৰা নম্বৰ থাকিব পোন্ধৰ নম্বৰ আৰু ইয়াত আমি পৰিব লাগিব প্ৰডাকশ্যন ফাংশ্যন ৰিটাৰ্ণছ টু ফেক্টৰ এণ্ড ৰিটাৰ্ণছ টু স্কেল দ্য উৎপাদন ফলন শস্যকালীন উৎপাদন ফলন আৰু দীৰ্ঘকালীন উৎপাদন ফলন মানে কি যোগান মানে কি বজাৰ যোগান বুলিলে কি বুজা যোগান কি কি কাৰকৰৰ ওপৰত নিৰ্ভৰ কৰে যোগান অনুসূচী যোগান ৰেখা যোগান ৰেখাৰ গতিৰ পৰিৱৰ্তন যোগান ৰেখাৰ স্থানান্তৰ যোগানৰ স্থিতিস্তাৱকতা আৰু ইয়াৰ জুখিব পৰা পদ্ধতিসমূহ যেনে শতাংশ পদ্ধতি আৰু জেমেট্ৰিক পদ্ধতি এইবোৰৰ উপৰিও আমি এই চেপ্তাৰত পঢ়িব লাগিব আয় আৰু ব্যয় সম্পৰ্কে বিশেষকৈ বিভিন্ন প্ৰকাৰৰ ব্যয় শস্যকালীন ব্যয় স্থিৰ ব্যয় পৰিৱৰ্তনশীল ব্যয় মুঠ ব্যয় গড় ব্যয় প্ৰান্তিক ব্যয় মুঠ আয় গড় আয় প্ৰান্তিক আয় আৰু এইবোৰৰ মাজৰ সম্পৰ্কৰ বিষয়েও আমি ইয়াত আলোচনা কৰিব লাগিব ইউনিট ফ'ৰ ফৰ্মছ অফ মাৰ্কেট এণ্ড প্ৰাইচ ডিটাৰ্মিনেশ্যন এই চেপ্টাৰত আমি পঢ়িব লাগিব বিভিন্ন প্ৰকাৰৰ বজাৰৰ বিষয়ে যেনে পাৰফেক্ট কম্পিটিশ্যন মাৰ্কেট অৰ্থাৎ পূৰ্ণ প্ৰতিযোগিতামূলক বজাৰ মনোপলি মাৰ্কেট একচেটীয়া বজাৰ মনোপলিষ্টিকছ কম্পিটিশ্যন মাৰ্কেট একচেটীয়া প্ৰতিযোগিতামূলক বজাৰ এই বজাৰসমূহৰ বিশেষত্ব বা বৈশিষ্ট্যসমূহ কি কি লগতে আমি অধ্যয়ন কৰিব লাগিব পূৰ্ণ প্ৰতিযোগিতামূলক বজাৰত কিদৰে বস্তুৰ দাম আৰু বস্তুৰ পৰিমাণ নিৰ্ধাৰণ কৰা হয় ইউনিট ফাইভ ইয়াত আমি পঢ়িব লাগিব ব্যয়ৰ পৰিৱৰ্তন আৰু যোগানৰ ওপৰত ইয়াৰ প্ৰভাৱ যোগানৰ স্থিতিস্থাৱকতাৰ জেমেটিক পদ্ধতি ইফেক্টছ অফ টেক্সেচন বিশেষকৈ পাৰ ইউনিট টেক্স লাম চাম টেক্স আদি সম্পৰ্কে এইবোৰৰ উপৰিও এইটো চেপ্তৰত আমি পঢ়িব লাগিব দামৰ উচ্চতম সীমা আৰু দামৰ নিম্নতম সীমা আৰু এইখিনিৰ পৰা নম্বৰ থাকিব আঠ নম্বৰ এতিয়া আমি আলোচনা কৰোঁ আহা পাৰ্ট বি পাৰ্ট বি ৰ পৰা নম্বৰ থাকিব পঞ্চাছ নম্বৰ ইয়াত আমি তিনিটা ইউনিট আমি অধ্যয়ন কৰিব লাগিব ইয়াৰ প্ৰথম ইউনিট হ'ল ইণ্ট্ৰডাকশ্যন ইয়াৰ পৰা নম্বৰ থাকিব পাঁচ নম্বৰ ইয়াত তোমালোক কৰিব লাগিব অৰ্থ বিজ্ঞান মানে কি অৰ্থ বিজ্ঞানৰ প্ৰকৃতি আৰু পৰিসৰ পৰিসংখ্যা বিজ্ঞান মানে কি অৰ্থ বিজ্ঞানত পৰিসংখ্যা বিজ্ঞানৰ প্ৰয়োজনীয়তা এইখিনিৰ পৰা নম্বৰ থাকিব পাঁচ নম্বৰ ইউনিট ছেভেন কালেকশ্যন এণ্ড অৰ্গেনাইজেশ্যন অফ ডাটা তথ্য সংগ্ৰহ তথ্য শ্ৰেণীকৰণ আৰু তথ্যৰ উপস্থাপন এইটো ইউনিটৰ পৰা নম্বৰ থাকিব পোন্ধৰ নম্বৰ ইয়াত আমি পৰিব লাগিব তথ্য সংগ্ৰহ কিদৰে কৰিব পাৰি তথ্যৰ প্ৰকাৰ বিশেষকৈ প্ৰাথমিক তথ্য আৰু গৌন তথ্য আৰু এইবোৰ সংগ্ৰহ কৰাৰ বিভিন্ন পদ্ধতি তথ্য কিদৰে শ্ৰেণীকৰণ কৰিব পাৰি তথ্যসমূহক আমি কিদৰে উপস্থাপন কৰিব পাৰি বিশেষকৈ ইয়াত আমি বিস্তাৰিতভাৱে জানিব লাগিব দণ্ডচিত্ৰ পাইচিত্ৰ হিষ্টগ্ৰাম বাৰং বাৰতা বহু বুজ আদি সম্পৰ্কে আৰু এই গোটেইখিনিৰ পৰা নম্বৰ থাকিব পোন্ধৰ নম্বৰ ইউনিট এইট অৰ্থাৎ অষ্টম অধ্যায় এই অষ্টম অধ্যায়ৰ পৰা নম্বৰ থাকিব ত্ৰিছ নম্বৰ ছাত্ৰ ছাত্ৰীসকল এইটো এটা দীঘলীয়া চেপ্তাৰ ইয়াত আমি বিভিন্ন ধৰণৰ অংকসমূহ আমি ইয়াত আলোচনা কৰিম ইয়াত তোমালোক পঢ়িব লাগিব কেন্দ্ৰীয় প্ৰৱণতা মানে কি কেন্দ্ৰীয় প্ৰৱণতাৰ প্ৰকাৰ বিশেষকৈ গাণিতি গঢ় মধ্যমা আৰু বহুলক গাণিতিজৰ মধ্যমা আৰু বহুলোকৰ পৰা পৰীক্ষাত প্ৰায় অংক অহা দেখা যায় গতিকে এইসমূহ আমি ভালদৰে জানি ল'ব লাগিব ইয়াত আমি পঢ়িব লাগিব মিজাৰ্ছ অফ বিস্পাৰ্চন বিশেষকৈ প্ৰসাৰ চতুৰ্থ বিচ্যুতি মান বিশ্বুতি আদি সম্পৰ্কে এইবোৰৰ উপৰিও এইটো চেপ্তাৰত আমি জানিব লাগিব সহ সম্বন্ধ মানে কি স্কেটাৰডাইগ্ৰাম মানে কি সহ সম্বন্ধ জুখিব পৰা পদ্ধতিসমূহ কি কি সূচকাংক মানে কি সূচকাংকৰ বিভিন্ন প্ৰকাৰ যেনে হোলছেল প্ৰাইচ ইণ্ডেক্স কনজুমাৰ প্ৰাইচ ইণ্ডেক্স আদি সম্পৰ্কে আমি জানিব লাগিব আৰু এই গোটেইখিনিৰ পৰা নম্বৰ থাকিব ত্ৰিছ নম্বৰ এনেদৰে তোমালোকৰ ইকনমিক্সত দুটা পাৰ্ট থাকিব ইয়াৰে পাৰ্ট এৰ পৰা নম্বৰ থাকিব পঞ্চাছ নম্বৰ আৰু পাৰ্ট বিৰ পৰা নম্বৰ থাকিব পঞ্চাছ নম্বৰ মুঠ এশ নম্বৰৰ পৰীক্ষা অনুষ্ঠিত হ'ব ছাত্ৰ ছাত্ৰীসকল ছিলেবাছ আলোচনা কৰাৰ পিছত এতিয়া আমি প্ৰতিটো ইউনিট এটা এটাকৈ বিস্তাৰিতভাৱে তোমালোকৰ মাজত মই আলোচনা কৰাৰ বাবে চেষ্টা কৰিম যে আজিৰ ভিডিঅ'টো ইমানতে